নমস্কাৰ মই চক্ৰপাণী পৰাশৰ চাবলৈ আৰম্ভ কৰিছে বাৰ্তালাপ আৰু আজি বাৰ্তালাপ মই আছো বাৰ্তালাপৰ শ্ৰেণীকোঠাত আৰু মোৰ সৈতে থাকিব অসমৰ সুসন্তান তেখেত থাকে কেনেডাত আৰু তেখেতৰ নাম হৈছে সৌমিক দত্ত আৰু সেই সৌমিকদাৰ সৈতে আজি আমি এটা বিশেষ স্থানলৈ যাবলৈ বিচাৰিছো এখন বিশেষ গাড়ী আৰু সেই গাড়ীখনেৰে সৌমিক দত্ত যাব কেনেডালৈ কেনেডাৰ এটা বিশেষ স্থানলৈ যাব আৰু কলৈ যাব কেনেকৈ যাব এই যাত্ৰাটো এটা ৰোমাঞ্চকৰ যাত্ৰা এই বিষয়ে মই আপোনালোকক জনাবলৈ বিচাৰিছো আৰু ইতিমধ্যে সৌমিক দত্তই আমালৈ তেওঁৰ যিসমূহ কথাবৰ্তা সেয়া আমালৈ পঠিয়াইছে তাৰ পৰা আৰু আমি এইখিনি আপোনালোকক দেখুৱাবলৈ বিচাৰিছো গতিকে আহক আমি প্ৰথমে চাই লওঁ সেই বিশেষ গাড়ীখন যিখন গাড়ী তৈয়াৰ কৰা হৈছে স্পেচিয়েলি এই যাত্ৰাটোৰ বাবে আহক গাড়ীখন চাই লওঁ এখন অত্যাধুনিক গাড়ী আৰু এই গাড়ীখনৰ বিষয়ে অধিক জনাব সৌমিক দত্তই তাৰ আগতে আমি সৌমিকদাৰ সৈতে কথা পাতিছিলো যে এই যাত্ৰাটো কিমান ৰোমাঞ্চকৰ হ'ব কিমান দিনীয়া এই যাত্ৰা হ'ব আৰু সেই স্থানখিনিৰ নাম কি কেনেডাৰ সেই বিশেষ স্থানখিনিৰ নাম কি এই বিষয়ে সৌমিক দত্তই আপোনালোকক জনাবলৈ বিচাৰিছে আহক আমি সৌমিকদাৰ সৈতে কথা পাতোঁ নমস্কাৰ চক্ৰপাণী thank you for having me at your show much obliged তোমাৰ লগত মই শ্বেয়াৰ কৰিছিলোঁ যে মোৰ যাত্ৰাটোৰ বিষয়ে মই এটা বিৰাট দীঘলীয়া যাত্ৰা হাতত লৈছোঁ চ' এই যাত্ৰাটো আৰম্ভ হ'ব এই বৃহস্পতিবাৰে জুলাই 7, 2022 আৰু জেগাটো মানে কানাডাত হয় চ' ইটছ অলছ' known as edge of the world চ' চিটিখনৰ নাম হ'ল সৰু টাউন এখন আৰু সেই টাউনখনৰ নাম হ'ল থাক ইয়াকমকটক চমুকৈ থাক বুলি কয় কেনেডিয়ানবিলাকে থাক বুলি কয় চ' সেই টাউনখন আমাৰ এলেৰ পৰা কাৰণ মই যাত্ৰাটো এলেৰ পৰা আৰম্ভ কৰিম চ' এলেৰ পৰা সেই টাউনখনলৈ তোমাৰ 3,600 miles which is probably 5,000-6,000 kilometers চ' মই এলেৰ পৰা অকলেই যাম চিয়াটললৈকে চিয়াটলত মোৰ বন্ধু এজনে মোক লগ ধৰিব এণ্ড তাৰ পৰা আমি দুইজনে আগৰ যাত্ৰাখিনি একেলগে যাম এই যাত্ৰাটো বহুত দীঘলীয়া হ'ব প্ৰায় 25 দিনৰ যাত্ৰা হয় চ' আৰু এইটো জেগাটো খুব ৰিম'ট হয় especially last 1,000 miles from like back and out from Dawson City বুলি এখন city আছে by Yukon River so তাৰ পৰা থাকয়াকমকটকখন 1,000 miles হয় আৰু সেই 1,000 miles পুৰা gravel road meaning শিলগুটি থকা ৰাস্তা হয় so because সেনেকুৱা জেগাত মানে তোমাৰ ৰাস্তা বনাব নোৱাৰে পকা ৰাস্তা বনাব নোৱাৰে তাৰ এটা ৰিজন আছে ৰিজনটো এইটোৱে যে আৰ্কটিক চাৰ্কুলৰ পাছত তাৰ মানে জেগাখিনিক পাৰ্মাফ্ৰষ্ট বুলি কয় তাৰ মানে তোমাৰ মাটিৰ তলত মানে ধৰা 3-4 ফুট মাটিৰ তলত গোটেইবোৰ আইচ হয় চ' যেতিয়া তুমি পকা কিবা ৰাস্তা বনাই দিয়া মাটিৰ ওপৰত হিটটো ট্ৰেপ হৈ যায় হিটটো ট্ৰেপ হৈ গ'লে তলত থকা বৰফ আইচবিলাক মেল্ট হৈ যাব আৰু এভৰিথিং উইল কলাপছ চ' ঘৰবোৰ তাত বেলেগ ধৰণে বনোৱা হয় ৰাস্তাবোৰ সেইকাৰণে পকা ৰাস্তা বনাব নোৱাৰে চ' সেই 1,000 miles লাষ্ট পৰ্চনটো খুব চেলেঞ্জিং হ'ব খুব ৰিম'ট হয় তাত কোনো চেলফোন ছিগনেল বা কোনো ধৰণৰ দোকান বা পেট্ৰল পাম্প একো নাই চ' সেইটো কাৰণে মই নিজৰ ট্ৰাকখন তৈয়াৰ কৰি লৈছোঁ বিল্ড কৰি লৈছোঁ যোৱা এবছৰ ধৰি মই এখন ট্ৰাকখন বনাই আছোঁ
চ' বহুত বস্তু ইনষ্টল কৰা হৈছে সময়টো দীঘলীয়া বিকজ এইকাৰণেই যে ডিউৰিং পেণ্ডেমিক মানে বস্তুবোৰ যেতিয়া অৰ্ডাৰ দিয়া সেইটো শ্বিপ কৰিবলৈ বা ডেলিভাৰী কৰিবলৈ খুব দীঘলীয়া সময় লয় চ' সেইটো কাৰণে এইটো অলপ বেছি সময় লাগিলে চ' চক্ৰপাণি তোমাক আৰু এটা কথা মই শ্বেয়াৰ কৰিব বিচাৰোঁ যে মই কি কাৰণে এনেকুৱা যাত্ৰা কৰোঁ চ' বেচিকেলি মোৰ মানে সৰুৰে পৰাই এটা বিৰাট ডাঙৰ এটা পেশ্যন আছিল যে মই কিছুমান জেগাত যাম য'ত সাধাৰণতে মানুহ নাযায় চ' তেনেকুৱা জেগাবোৰ চাই ভাল লাগে মোৰ নেচাৰটোৱে খুব আকৰ্ষিত কৰে এণ্ড এনেকুৱা জেগাবোৰত গৈ পেলাই মই মানে নেচাৰটো কেনেকৈ চেঞ্জ হয় এতিয়া আমি যিখিনি জেগাত আছোঁ এলেত সেইখিনি হ'ল কি তোমাৰ 30 ডিগ্ৰী নৰ্থ লেটিটিউড আৰু য'ত আৰ্টিক চাৰ্কলটো আছে তাত এইটো 60 ডিগ্ৰী নৰ্থ লেটিটিউড চ' সেই নেচাৰটো কেনেকৈ চেঞ্জ হ'ব ইয়াত খুব গৰম ডেজাৰ্ট লাইক কণ্ডিশ্যন বাট তাত জেগাবোৰ ঠাণ্ডা তাৰমানে ট্ৰী লাইনটো আৰ্টিক চাৰ্কলত ট্ৰী লাইনটো শেষ হৈ যায় তাৰপিছত আৰু গছ নগজে আৰু এই জেগাবোৰ খুব গছ মানে তোমাৰ ঘাঁহ বননি আছে কিন্তু ডাঙৰ গছ তাত নহয় বিকজ অফ পাৰ্মাফ্ৰষ্ট সাধাৰণতে মানুহ নোযোৱা এটা স্থানলৈ সৌমিক দত্ত আৰু তেওঁৰ বন্ধুৱে ইতিমধ্যে যাত্ৰা আৰম্ভ কৰিছে এখন বিশেষ গাড়ী লৈ আৰু এইবাৰ মই আপোনালোকক জনাব বিচাৰিছোঁ এই গাড়ীখনৰ বিশেষত্ব গাড়ীখন তেখেতে অত্যাধুনিকভাৱে সজাই লৈছে গাড়ীখনত থকাৰ ব্যৱস্থা আছে খোৱাৰ ব্যৱস্থা আছে সকলোবিলাক সা সামগ্ৰীৰে পৰিপুষ্ট এখন গাড়ী আৰু এই গাড়ীখন সৌমিক দত্তই খুব ধুনীয়াকৈ আপোনালোকক দেখুৱাই দিবলৈ বিচাৰিছে আহক গাড়ীখন আমি চাওঁ আৰু এই গাড়ীৰে সৈতে সৌমিক দত্তৰ এই যাত্ৰাৰ বিষয়ে মই আপোনালোকক জনাইছোঁ অ'কে চক্ৰপাণি চ' মই প্ৰথম বস্তুটো তোমালোকক দেখুৱাব বিচাৰিছোঁ অনিংখন এই অনিংখন তাৰমানে খুলি যায় খুলি গ'লে তোমাক ধুনীয়া চাহ দিয়ে মানে চাহত বহি পেলাই ধুনীয়াকৈ তুমি এনজয় কৰিব পাৰা চ' ইটছ ভেৰি ইম্পৰ্টেণ্ট টু হেভ ইট ফৰ অভাৰলেণ্ডিং চ' লেট মি শ্ব' ইউ হাউ টু অ'পেন ইট হাউ টু ছেট ইট আপ Okay, the next thing that when you go on this trip, so you have to eat. So for that, tomar kot keneke ki banabo. So I have moi etu bostu ase, more etu scuttle boli koy. Actually, scuttle is it's a South African way of cooking it. So I got it, and this is run on gas. So mo gasor cylinder to ase. So pipe di mo gasor cylinder to yat logo আছে এটো পার্মানেন্টলি ইয়াতে থাকে so when I need to refill it I just take it out and I refill it so আৰু এটা বস্তু খুব দৰকাৰ হয় that is water so when you're cooking you need water to clean your বাচন বৰ্তন so সেইকাৰণে মোৰ water tank এটা আছে মাউন্ট কৰা আছে ওপৰত and এটো হোজ আছে so I used the water to বাচন বৰ্তন ধুবলৈ বা Ketiaba, you can take a shower also. This is a pressurized water. Right now I don't have pressure, so but it gives you pressurized water. So Arata was doing खूब interesting. It's called roof tent. So this is where I sleep at night. So it's mounted on the bed rack. So I will show you how to open it and also give you a tour of inside the tent. So my tent is ready. Now let me show you inside the tent. So this is my tent and there is LED light in there. So very easily 2 people can sleep very comfortably. Okay, Chakropani, আৰু এটা বস্তু তোমালোকক দেখুৱাব বিচাৰো that you must have for overlanding. It's the refrigerator, but lot of people they use coolers where they put ice and they put their drinks and their food.
বাট মই মানে ৰেফ্ৰিজাৰেটৰ এই কাৰণে মানে লগালোঁ বিকজ তোমাৰ যেতিয়া কুলাৰ্ছত বৰফবোৰ গলি যায় চ' তাৰ কাৰণে খোৱা বস্তুবোৰ মানে চ'ক হৈ যায়, পানীত চ'ক হৈ যায়, বৰফবোৰতো গলিবই চ' in refrigerator you don't have that problem, so food will be dry and fresh. So let me show you that. So I have cold drink for myself. Cheers. So তোমাৰ যেতিয়া ৰেফ্ৰিজাৰেটৰ আছে চ' ৰেফ্ৰিজাৰেটৰ চলাবৰ কাৰণে পাৱাৰ দৰকাৰ চ' যেতিয়া গাড়ীখন চলি থাকে ন' প্ৰব্লেম গাড়ীখনে পাৱাৰ দিয়ে ৰেফ্ৰিজাৰেটৰ আই হেভ এ পাৱাৰ আউটলেট দেয়াৰ বাট এট নাইট হাউ ডু ইউ পাৱাৰ ইয়ৰ ৰেফ্ৰিজাৰেটৰ বিকজ যদি গাড়ীখনৰ বেটাৰী চলাই থাকাতে বেটাৰী ডাউন হৈ যাব গতিকে চ' what I have is a call EcoFlow power system. So this is a 1300 watts power station. You can call it inverter, and this thing I can charge with solar power, which is available all the time. So let me show you my solar panel. This is a 110 watt solar panels. There are 4 of them. So it charges my power station from 40% to 80% power in like 4 hours. So in the early morning I put it out and I charge my power station. So it's like powered 80%, so which is sufficient to power my refrigerator. So hey karone etu dorkar hoy off jetia tumi off the grid enuka jaga bur jua, so power is the main problem that, and this is the nice way to have power back on your power station. So my tripod on all of adventures ase maje moi fishing koro in the river and lakes. So I have my fishing rod mounted on the Roam cases. This is a case. So I have 2 fishing rod. All the fishing gears are in my back in my drawer system. So I wanted to show you inside the truck now. So আৰু এটা বস্তু মই ইয়াত লগাইছোঁ এইটো হ'ল কি ট্ৰেকশ্যন বৰ্ড বুলি কয় চ' এই ট্ৰেকশ্যন বৰ্ডখন ভেৰি ইউজফুল হয় চ' কেতিয়াবা মানে চকাটো যদি ফচি যায় বোকা বা স্নো বা বালিত চ' এই ট্ৰেকশ্যন বৰ্ডখন আমি খানি পেলাই চকাৰ তলত লগাই দিওঁ চ' দেট ইট কেন কাম আউট অফ দ্য mud or sand or ice. So this is my rear side of the truck. So as you have seen, moi pisor seat gita delete kori dilu aru moi platform to bonalu nije banaisu aru mur uporot ekhon molly palen ase jot tumar I have light that are mounted here so I can use it at night. So molly palenot more first aid box, torchlight, knife, recovery gear. Then I have the radio, 2 radios, Wi-Fi, what do they call, walkie-talkie radios. So like it's good to have some recovery thing as well as first aid. So মই ভিতৰৰ বস্তুখিনি দেখাওঁ তোমালোকক so এই আইপ্যাডটো অলপ স্পেচিয়েল হয় ইয়াত তোমাৰ এটা এপ ডাউনলোড কৰা হৈছে এইটো গায়া বুলি কয় গায়া map so which is better than Google GPS because it has more roads like inside roads, off-roading and trail. All these things are here and it also track your movements. And I also have something called satellite communication system. So since moi jot jam tat kono dhoroner cell phone signal nai, so I need to contact my family members or in case of emergency. So a to reply moi contacted thakibo parim. Etu world ji kono jagate kam kore because this is a satellite communication system. Then I have a switch panel here. So this switch panel I use to turn on all my light and everything. I can show you
few lights that I have chase light, then I have rock lights that underneath the truck because কেতিয়াবা তুমি যেতিয়া বৰষুণ দি থাকে বা কিবা কৰে so you make sure that when you're getting off the truck you're not stepping on some creatures or anything like that. So I have rock lights underneath the truck. So I have something called radio communication system. So etu tumar logale tumar license dorkar hoy federal government or pura. So more license ase etu use koribo karone. So etu mane sometime I can communicate with like ইয়াত যেতিয়া ট্ৰাকবিলাক চলাই ট্ৰাক বেছিভাগ ট্ৰাকে থাকে হাইৱেত চ' ট্ৰাকবিলাকৰ যদি মোক কিবা বিপদ আহে মই এইটো দি পেলাই কিছুমান ট্ৰাক ফ্ৰিকুৱেঞ্চিত গৈ পেলাই I can contact those truck drivers. So it's a very আৰু কিছুমান এক্সেসৰি দৰকাৰ হয় when you go off grid to a remote places. This is called Rotopax jerry can. So moi yate extra petrol loi jao jate jot petrol khek hoi gole I can refill the tank. So I have a kuthar boli koi ahomiat so axe. So sometime I use this to cut wood for campfire. So this is a knife, this is a utility knife, and I have shovel in case more gari khon jod kobat fosi jay buka ba snow ba sand. So I use shovel to dig it up or even I use it to change my tire. Sakropani moi tumak to dekhabo bisarisu drawer system te etu moi nije bonalu install korisu truck or bed khonot. So mur duta drawer ase eta horu eta dangor horu drawer to more recovery gears bilak ase fishing gear some extension cord and hammer and all that. And in my bigger drawer I have some cookwares and some spices and you know like whatever you need to cook hebur more to drawer ase. So ei bostu to khub handy hoy. So মই বেছি organize কৰি পেলাই বস্তুবোৰ ভিতৰত ড্ৰয়াৰত ৰাখিব পাৰো. So Sakropani মোৰ ৰুম কেছটো মই ওপৰত মাউন্ট কৰিছো তাতে মোৰ কিছুমান বস্তু থাকে including air hoses for মানে চকাত পাম্প দিব কাৰণে hose was মই দেখাই দিলো. So I open it. So ইয়াত মোৰ এইটো চকাত পাম্প দিবৰ কাৰণে হোজ আছে এইটো হ'ল কি মোৰ টায়াৰ ৰিপেয়াৰ কিট এইটো মোৰ সৰু ষ্টভটো চ' যেতিয়া মই কেতিয়াবা লাইক মই কফি বনাব বিচাৰিলে চ' এইটো পটককৈ উলিয়াই পেলাই কফি বনাই পেলাই ৰাস্তাত ধুনীয়াকৈ ৰিলেক্স কৰিব পাৰোঁ. চ' দেন আই হেভ চাম wrenches and some sockets so I keep it over here and ওপৰত দেখিছে বৰশীডাল fishing rod there. Okay, so more air compressor to sitor tolot ase. You can see it here, the outlet. So I can turn it on if I can turn it on. So then I can air up my tires. So more jatra to aru kisuman interesting kotha tumalokok janao je as I mentioned before that last 1000 mile খুব challenging হয় because rasta bilak hilguti ase. So tenuka avasthat ki koribo lage moi soka bilakor pra air to olop uliyai diu. So hey air to uliyai diar karone olop soka bilakor traction to bhal hoy. Also the ride will be smooth iman jerky nohoy. So কিন্তু চকাৰ পৰা যেতিয়া মই এয়াৰটো উলিয়াই দিওঁ আকৌ যদি মই ৰাস্তাত আহোঁ পকা ৰাস্তাত আহোঁ তেতিয়া মই এয়াৰটো ভৰাব লাগে. চ' সেইকাৰণে মোৰ এয়াৰ কম্প্ৰেছৰ এটা আছে যোনটো মোৰ গাড়ীৰ ভিতৰতে ইনষ্টল কৰা আছে যাৰ সেইটো ইউজ কৰি মই আকৌ টায়াৰবিলাকত এয়াৰটো ভৰাব পাৰোঁ. চ' সেইবোৰ বস্তু ভিতৰৰ মোৰ কেছটো ভিতৰত চব থাকে তাত ইন কেছ অফ লাইক টায়াৰবিলাক যদি পাংচাৰ হৈ যায় তেতিয়াও মই সেই কিট আছে ৰিপেয়াৰ কিট আছে সেইটো ইউজ কৰি পেলাই মই চকাটো আকৌ ঠিক কৰিব পাৰোঁ. চ' সেইবোৰ সৰু সৰু কথা কিছুমান মই শিকি আছোঁ এণ্ড
I'm ready, I think. I'm ready. I'm very excited and looking forward for this trip. And তোমাৰ লগত মই মাজে মাজে কিছুমান জেগাৰ পৰা সম্পৰ্কত থাকিম আৰু কিছুমান ভিডিঅ' শ্বেয়াৰ কৰিম আৰু যদি মোক ফ'ল' কৰিবলৈ হয় ফেচবুকত সৌমিক দত্ত আৰু ইনষ্টাগ্ৰামত দত্ত সৌমিক বুলি ক'লে ফ'ল' কৰিব পাৰিব কিছুমান ফটো মই আপলোড কৰিম ইউ গাইজ কেন চি ইট থেংক ইউ গাড়ীখন ইমানেই অত্যাধুনিক তাত পানী লৈ যোৱাৰ ব্যৱস্থা আছে চাৰ্জ দিয়াৰ ব্যৱস্থা আছে ভাত ৰান্ধি খোৱাৰ ব্যৱস্থা আছে চিলিণ্ডাৰ গেছ সকলোবিলাক লৈ যাব পৰা সুবিধা আছে এই বিশেষ গাড়ীখনত আৰু শ্ৰমিক দাই এই গাড়ীখন খুব ধুনীয়াকৈ তৈয়াৰ কৰিছে আৰু এই গাড়ীখন লৈ কেনেডাৰ এটা বিশেষ স্থানলৈ এই যাত্ৰা কৰিছে প্ৰায় ৫,০০০-৬,০০০ কিলোমিটাৰৰ এই যাত্ৰা বহু কেইদিন লাগিব প্ৰায় এমাহ দুমাহ সময় লাগিব ইতিমধ্যে তেওঁ কৈছে আৰু এই যাত্ৰাৰ সম্পূৰ্ণ দৃশ্যসমূহ মই বাৰ্তালাপৰ জৰিয়তে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ কাৰণ আমি সেই জেগালৈ যাব নোৱাৰোঁ কিন্তু বাৰ্তালাপৰ জৰিয়তে সৌমিক দত্তৰ জৰিয়তে আমি সেই স্থানসমূহ চোৱাৰ এটা ব্যৱস্থা মই আপোনালোকৰ বাবে লৈ আহিছোঁ আৰু এই যাত্ৰাৰ সম্পূৰ্ণ কাহিনী মই আপোনালোকৰ লৈ মাজে মাজে লৈ আহিম আৰু অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ সৌমিক দত্তক আৰু তেখেত অসমৰ সুযোগ্য সন্তান তেখেতে বাহিৰত বহু বছৰ ধৰি ভাৰতৰ বাহিৰত আছে আৰু সদায় আমাৰ লগত সুসম্পৰ্ক গঢ়ি আছে আৰু আশা কৰিম সৌমিক দা আপুনি যিমানেই যাত্ৰা কৰি থাকক প্ৰত্যেকটো ভিডিঅ' আমালৈ সেন্ড কৰি থাকিব আৰু আমি বাৰ্তালাপৰ দৰ্শকসকলক এই ৰোমাঞ্চকৰ যাত্ৰাৰ বিষয়ে জনাই থাকিবলৈ আৰু আমি চাই থাকিবলৈ চেষ্টা কৰি থাকিম ধন্যবাদ জ্ঞাপন কৰিছোঁ সৌমিক দা যাত্ৰা শুভ হওক আপোনাৰ